নর্মালি অ্যাক্টর অ্যাক্ট্রেস বা সিঙ্গার সকলের ইন্টারভিউ ল, কিন্তু আজি এজন বিশেষ ব্যক্তি যোনে ছবির হৈতে বা রঙের হৈতে খেলি ভাল পায় আর সেইজন অন্য কোনো নহয় নীলিম মহন্ত। গাড়িখন যে ইমান ক্রিয়েটিভ একটা আইডিয়া, এই মানে চলি আছে এনেকে কেনেকে আর্ট বিলাক কিতিয়া করিলে বা কেনেকে আহিলে? তেনেকুৱা একো নাই, কাম কৰি থকা সময়তে কেতিয়াবা কিবা মন গ'লে লিখি দিওঁ বা বাছি থকা ৰংখিনি ইয়াত পেলাই দিওঁ, ভৰি দিওঁ, তেনেকৈ অলপ বেলেগ ধৰণৰ হৈ গ'ল দেখাত। মই ভাবোঁ মই একচুৱেলি খুব লাকি যে খুব ট্ৰেণ্ডিঙত চলি থকা এখন গাড়ীত মই বহি আজি ইণ্টাৰভিউ এটা ল'ব পাৰিছোঁ তেওঁৰ। আৰু মোৰ এটা প্ৰশ্ন আছে মনত, মোৰ একচুৱেলি চবেই জানিব মানে একদম জদলা মদলাকৈ থকা হয় চুলিয়ে গাত ৰং চং লাগি, কেতিয়াবা মানুহে ঘূৰি ঘূৰি চাইনে ৰাস্তাত? অঁ সেইটো চাই আজি তেওঁ এটা বিশেষ স্থানত তেওঁ নিজৰ কাম কৰি আছে। আমি তালৈকে আহিছোঁ যিহেতু গাড়ীৰ ভিতৰত ইমান বহি কথা পতা সম্ভৱ নহয়। আমি ঘূৰি ঘূৰি আহি তেওঁ য'ত কাম কৰি আছে বৰ্তমান, তেওঁ অলৰেডি কামতে ব্যস্ত, তাৰে মাজতে আমি অকণমান কথা পাতিবলৈ তেওঁৰ লগত চেষ্টা কৰিম। সৰু পৰা ছবি আঁকি আছোঁ, ৰঙৰ লগত খেলি আছোঁ, বুজিবলৈ চেষ্টা কৰি আছোঁ, কাৰণ পৃথিৱীখনত চব ৰং যি আছে অকল ৰঙেই আছে, পোহৰ য'ত ৰং, সেই বস্তুটো সেই ৰঙেৰে বাকীখিনি চাবলৈ চেষ্টা চলি আছে। আপুনি আগৰ পৰা আৰ্ট কৰি আছিলে কিন্তু আপোনাৰ জনপ্ৰিয়তাটো চিলাখন কৰাৰ পৰা মানুহে আপোনাক বেছি গম পালে, চিলাখনৰ অকণমান এক্সপিৰিয়েঞ্চ? এইটো এটা ভাবিব নোৱাৰা এক্সপিৰিয়েঞ্চ, কাৰণ জুবিন দাৰ লগত কাম কৰিছোঁ, সেইটোতো মানে কি ক'ম আৰু, ভাল লাগিলে চিলা কৰি, নতুন এক্সপিৰিয়েঞ্চ, কিছুমান নতুন কথা শিকিলোঁ, গোটেই কেমেৰাৰ লগত পেইণ্টিঙৰ ৰিলেশ্যনটো বা ভিডিঅ' এটাৰ লগত পেইণ্টিঙৰ ৰিলেশ্যনটো বুজিলোঁ। আপুনি ৰাস্তাই পদূলিও কেতিয়াবা আপুনি আৰ্ট কৰি থাকে, ডাষ্টবিনতো আপুনি আৰ্ট কৰে, সেইবিলাক বস্তু আচলতে কেনেকৈ আহে মনলৈ আৰু কি আপোনাৰ মেছেজবিলাক, মানে প্ৰতিটো আৰ্টত আপোনাৰ মেছেজ এটা এটা থাকে আৰু সেই ডাষ্টবিনত আৰ্ট কৰা মেছেজবোৰ মানে কি কেনেকুৱা ধৰণৰ? কথাটো এটা ডাইৰেকশ্যনত কৈ দিলে বেয়া হ'ব, মানে মই তোমালোকৰ চকু বান্ধি থোৱা নিচিনা হ'ব, মই যদি কৈ দিওঁ বুজাই তেতিয়া তোমালোকৰ চকু বান্ধি থোৱা নিচিনা হ'ব, কথাটো সেইটো আৰ্টটো চোৱা বস্তু, তুমি যদি চাইছা, তুমি চাইছা বুজিছা আৰু মগজুত কিবা এটা চলিছে সেইটোৱে লাগে, সেইটোৱে আৰু সেই ইণ্টাৰপ্ৰিটেশ্যনটো অপেনটো অল থাকিব লাগে, কোনো সকলোৱে বেলেগ ধৰণে ভাবিব পাৰে, এটা একে বস্তু এটা বেলেগ ধৰণে ভাবিব পাৰে আৰু মই নিজে একেটা বস্তুৱে বেলেগ বেলেগ ধৰণে ভাবি থাকোঁ, সেইকাৰণে এটা ডাইৰেকশ্যনত মানে দেখুৱাই কৈ দিয়াটো মই নিজে ভাল নাপাওঁ। এতিয়াও আৰ্ট এণ্ড পেইণ্টৰ মাজত বহুত ডিফাৰেণ্ট মানে থিংকিংটো এতিয়াও চেঞ্জ হোৱা নাই নেকি মানুহ? তোমাৰ আছে নে নাই? হৈ যাব তেনেকৈ এদিন লাহে লাহে চবৰে হ'ব, সময় লাগিব আৰু, তাৰ কাৰণে আমি কাম কৰিব লাগিব, দেখুৱাব লাগিব, ইয়াত কোনো মানে যিমানে কৰিব সিমানে বুজিব, দেখিব, শিকিব, এনেকৈ ডেভেলপ। আপোনাৰ এখন ছবি ভাইৰেল হৈছিলে ছ'চিয়েল মিডিয়াত, ট্ৰাকত আপুনি পেইণ্ট কৰিছিলে, যোনটো আপুনি পেইণ্ট দলিয়াইছিলে বা আপোনাৰ ভাষাত চাগে এইটো বেলেগ হ'ব পাৰে, সেইখন ফটো ভাইৰেল হৈছিলে আৰু তা লাভাৰ্ছ পইণ্ট বুলি ভাইৰেল হৈছিলে, সেইখনৰ আঁৰৰ অকণমান কথা ক'ব নেকি, লাভাৰ্ছ পইণ্ট আচলতে হয় কি? আচলতে এটা গাৰ্মেণ্ট শ্বুট আছিলে প্ৰথম, সেই শ্বুটটোৰ কাৰণে মই এটা ছেট প্ৰপ ডিজাইন কৰিবলগীয়া হৈছিলে আৰু তাৰ কাৰণে জেগা বিচাৰি ফুৰোঁতে ৰাস্তাৰ কাষৰ এখন পৰিত্যক্ত ট্ৰাক বিচাৰি পাইছিলোঁ, ভাবিলোঁ অঁ তাতে ভাল হ'ব, সেইকাৰণে প্ৰথম দিনা তাত পেইণ্ট কৰিলোঁ আৰু তাত শ্বুটটো হৈ গ'ল, কিন্তু নেক্সট ডে সেইটোতে আৰু অলপ এটা ছাবজেক্ট এটা দি আকৌ মানে বেলেগ এটা ৰূপ দিলোঁ, সেইটোৱে লাভাৰ্ছ পইণ্ট, তাতে মানে যিটো যুৱক যুৱতীসকলক তাত ঘূৰি থকা দেখা যায়, কিছুমান লাভাৰ্ছবোৰক দেখা যায় মানে ঘূৰি থকা, তেখেতসকলে অলপ সময় 5 মিনিট আৰু ৰ'ব পাৰিব, আৰু কালি গম পালোঁ যে সেইটো জেগাত সঁচাকৈ লাভাৰ্ছ পইণ্ট হৈ গৈছে আৰু তাত কোনোবাই প্ৰপ'জ কৰিবলৈ হ'লে তাত আহে, লৈ আহে বা কিবা কিবা চেলিব্ৰেশ্যন থাকিলে তালৈ লৈ আহে, তেনেকুৱা হৈছে তাত বৰ্তমান সেই জেগাটো। আপোনাৰ কাৰণে এটা ভাল লগা মুহূৰ্ত নহয় জানো, আপোনাৰ কষ্টৰ ফলটো চাগে কাম আহিছে, বহুতে আৰ্ট কৰি আপোনাৰ নিচিনা চাগে আৰু ভাল পায়, তেওঁলোকে চাগে এতিয়াও পেৰেণ্টছৰ ছাপৰ্ট নাপাবও পাৰে, ক'ব যে কিমান দিন খাবি আৰ্ট কৰি কেনে, সেনেকুৱা ক্ষেত্ৰত সেইখিনি ক্ষেত্ৰত আপুনি কি মেছেজ এটা দিব বিচাৰে? সেইটো নিজৰ কথা আচলতে, যদি কোনোবাই ভাবিছে আৰ্ট কৰি খাব পাৰিব তেতিয়াহ'লে কনফিডেঞ্চ যদি আছে কৰিব পাৰে, যদি নাই তেতিয়াহ'লে বেলেগ কিবা
কৰক। আৰু আজিলৈকে মই এনেকুৱা ভাল কাম পৃথিৱীত হোৱা দেখা নাই যিটো ছাপোৰ্ট পাইছে। যিমান হিষ্ট্ৰী চোৱা যায় কিবা ভাল কামৰ ছাপোৰ্ট নাথাকে, ছাপোৰ্টৰ কথাই নাই তাত প্ৰথম অৱস্থাত। বাকী নিজৰ ছাপোৰ্ট লাগিব পুৰা। বা ট্ৰেভেল কৰি থাকোঁতে ধৰি লওক কিবা এটা ইনচিডেণ্ট যোনটো আপুনি লাইফত নাপাহৰে বা সদায় মানে মনত থাকি যোৱা? ট্ৰেভেল কৰোঁতে এটা ইনচিডেণ্ট কম, মানে আমি তিনিজনমান গৈ আছিলোঁ, পিছফালে দুজন চবে চেলফি ল'বলৈ ষ্টাৰ্ট কৰিছিলে। তেতিয়া মই অলপ সময়ৰ কাৰণে গাড়ীখন চলাই থাকোঁতে যেতিয়া অলপ কেমেৰা ফালে চালোঁ আৰু দেখিছোঁ মুখৰ আগত এটা কিবা ডাঙৰ গছ আৰু ৰাস্তাটো টাৰ্ণ লৈছে। মানে এক ছেকেণ্ডৰ মানে দহ ভাগৰ এভাগত ডিচিশ্যন লৈছোঁ যে এইফালে চেঞ্জ কৰোঁ। আৰু সেইটো এইকাৰণে ক'লোঁ যে যাতে গাড়ীত কোনোবাই চেলফি ল'লেও বা কিবা ল'লেও যাতে কেমেৰালৈ যোনে চলাই থকাজনে যাতে নাচায়, কেতিয়াও এক ছেকেণ্ডৰ দহ ভাগৰ এশ ভাগৰ এভাগত কি কি হৈ যায় ঠিক নাই, সেইটো এটা লেচন। আৰু চাগে সকলোৱে মানি চলিব লাগে। আৰু এটা গাড়ী চলাওঁতে ইঞ্চিডেণ্ট, যে এবাৰ বটল এটা মোৰ অকণমান আগত আহি গৈছিলে। কি কয়, আগৰ চকাত কি আগৰ ছিটৰ তলত যদি বটল থাকে তে বটলটো গৈ ৰোল কৰি গৈ ব্ৰেকৰ তলত সোমাই যায় আৰু তেতিয়া বহুত ডাঙৰ দুৰ্ঘটনা হ'ব পাৰে। মোৰ ক্ষেত্ৰত নহ'লে, কাৰণ বহুত লাহেকৈ আছিলোঁ, বহুত শ্ল'ত আছিলোঁ সেইটো চাগে। যিকোনো কামেই আপুনি প্ৰিয় মানে মনৰ পৰা কৰে, কিন্তু গোটেইখিনিৰ মাজত চবতছে ভাল লগা কাম এতিয়ালৈকে আপুনি কি কৰিছে? বহুত ডাঙৰ মানে বেলেগ ধৰণৰ প্ৰশ্ন সুধিছে। চবতকৈ ভাল লগা কাম সেয়া, আচলতে বহুতখিনি কৰিলোঁ নহয়, এবাৰ গোটেই মোৰ প্ৰফাইলটো এবাৰ চাব লাগিব কোনটো ভাল লাগিছিলে। আপুনি শিকিলে কিবা এটা? আচলতে শিকিছোঁ প্ৰত্যেকটোৱে নতুন, মই নিজকে কপি নকৰোঁ প্ৰথম কথা। নিজে এটা কৰিলোঁ, নেক্সট টাইম আৰু সেইটো নকৰোঁ। কামবোৰ তেনেকৈ চলি আহিছে আজিলৈকে যি চলি আহিছে। এবাৰ গোটেইখিনি চাব লাগিব, চাই পেলাই মই আকৌ এবাৰ জনাওঁ আপোনালোকক কোনটো ভাল লাগে। ৰিচেণ্টলি লাভাৰ্ছ পইণ্টটো মোৰ ভালেই লাগিছে বাৰু, তেনেকুৱা আৰু কেইটামান বনাম বুলি ভাবিছোঁ জেগাই জেগাই। একচুৱেলি লাভাৰ্ছবিলাকৰ কাৰণে এটা ভাল খবৰ আহি আছে যে আৰু লাভাৰ্ছ পইণ্ট বনি আছে, তাৰমানে গুৱাহাটীত বনাব? গুৱাহাটীত বনাম, হয়। এক্সপেৰিমেণ্টেল চলি আছে সদায়, বেলেগ বেলেগ চেষ্টা চলি আছে, নতুন কি আনিব পাৰোঁ, নতুন কি কৰিব পাৰোঁ, বেলেগ বেলেগ টেকনিক, বেলেগ বেলেগ ছাবজেক্ট, বেলেগ বেলেগ ছাৰ্ফেচ, বেলেগ বেলেগ মিডিয়াম। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে হয়তো বহুতে নাই চোৱা কামবোৰ, আমাৰ কি কি কৰি আছোঁ গম পোৱা নাই। আৰু পটককৈ মই কৈ থাকিলেও একো এনেকৈ বুজি নাই, কাৰণ ভিজুৱেল আৰ্ট মানে দেখাৰ বস্তু, চোৱাৰ বস্তু। আৰু কামবোৰ আপোনালোকে এইবোৰ ইনষ্টাগ্ৰাম একাউণ্ট বা ফেচবুক বা আৰু ইউটিউব চেনেলত মই পোষ্ট কৰি থাকোঁ, আপডেট কৰি থাকোঁ, হয়তো চালে আৰু বুজি পাব বেছিকৈ। মই কৈ থাকি লাভ নাই কেনেকৈ থাকোঁ কি কথা, কিন্তু তাত আমি দেখুৱাই থাকোঁ। ইউটিউবত নীলিম মহন্ত বুলি আছে, ইনষ্টাগ্ৰামতো আছে, ফেচবুকত আছে, চাব পাৰে, চালে অলপ আৰু বেছি ভালকৈ বুজি পাব। এয়াই আছিল, তেওঁৰ লগত আমি অলপ কথা পাতিবলৈ চেষ্টা কৰিলোঁ, আৰু জানিম তেওঁৰ বিষয়ে। তেওঁৰ লগত অলপ কথা পাতিবলৈ হ'লে আৰু অকণমান বহি আমি আৰু তেওঁৰ পৰা ওলাবলৈ চেষ্টা কৰিব লাগিব। আৰ্ট বোলা বস্তুটো শব্দৰে প্ৰকাশ কৰা বস্তু নহয়। যদি তেওঁৰ কাম আপোনালোকে চাব বিচাৰিছে, তেওঁ জনাইছে যে তেওঁক আপোনালোকে চাব পাৰে বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্মত, আৰু তেওঁৰ আৰ্টবিলাক আপোনালোকে ছাপোৰ্ট কৰিব পাৰে। ধন্যবাদ।